পুনর বর্ষা বিঘ্নিত বর্ষা পড়ার খেল বিশ্বকাপের উন্মাদনার মাজতে আজি অনুরাগীর আশাত চেঁচা পানি ঢালিলে বরষুণে। আজি বর্ষা পড়াত অনুষ্ঠিত হবলগিয়া ভারত আর ইংল্যান্ডের প্রস্তুতি ম্যাচ বরষুণের বাতিল করা হয়েছে। এটাও বল নেখেলাকয়ে উভতিল দুয়োটা দলের খেলুয়ে। তারকা খেলুয়ের খেল সাবলৈ নাপায় হতাশ হল ক্রিকেট অনুরাগী সকল। ক্রিকেট অনুরাগী সকলের আশাত চেঁচা পানি ঢালিলে হঠাৎ অহা যাক বরষুণে। এটাও বল নেখেলাকয়ে উভতিবলগা হল এটা ক্রিকেটার সকল। বিশ্বকাপের উন্মাদনার মাজতে অনুরাগীর আশাত চেঁচা পানি ঢালিলে বরষুণ যাকে। বর্ষপাৰাত অনুষ্ঠিত হবলগিয়া ভারত আর ইংল্যান্ডের প্রস্তুতি ম্যাচখন বরষুণের বাতিল করা হয়েছে। গতি ক্রিকেট অনুরাগী সকল যথেষ্ট হতাশাত এতিয়া আহিছে বা তেওঁলোকে যি আশা করে গৈছিল সেই আশাত ইতিমধ্যে যাতে চেঁচা পানি ঢালিলে সেই বরষুণ যাকে। এই সন্দর্ভত আর কিছু আমি তথ্য জানিব বিচাৰিম আমার সাংবাদিক ধীরাজ হাজরিকার জড়িয়ে ফোনযোগে সংযোজিত হয়েছে। ধীরাজ হাজরিকা, যেহেতু ইতিমধ্যে হতাশ হয়েছে ক্রিকেট অনুরাগী সকল, গতি বরষুণ এতিয়াও হয়ে আছে, কেনে ধরনের কি আপডেট? শিল্পী চক, যদিও বিশ্বকাপৰ মূল পৰ্যায়ৰ যিসমূহ খেল সেই খেলসমূহ বৰ্ষা পৰাই লাভ কৰা নাছিল, তথাপিও সকলোৱে আশা প্ৰকাশ কৰিছিল যে গুৱাহাটীত চাৰিখনকৈ প্ৰস্তুতি মেচ অনুষ্ঠিত হ'ব, য'ত ভাৰতীয় দলে ইয়াত তেওঁলোকৰ প্ৰস্তুতি আৰম্ভ কৰিব আৰু ইয়াৰ পৰাই এক প্ৰকাৰ বিশ্বজয়ৰ অভিযান তেওঁলোকে আৰম্ভ কৰিব। সেই হিচাপে আমি যদি চাওঁ তেনেহ'লে যথেষ্ট সংখ্যক দৰ্শকৰ সমাগম ঘটাৰ সম্ভাৱনা আছিল আৰু সেই অনুসৰিও য'ত দৰ্শকসকলে তেওঁলোকে ষ্টেডিয়ামৰ ভিতৰত প্ৰৱেশ কৰি আছিল, কিন্তু তেনে মুহূৰ্তত যিয়ে যাক মুখলধাৰ বৰষুণ আহিল, সেই মুখলধাৰ বৰষুণে যেন যি আনন্দ যি উন্মাদনা সেয়া যেন ম্লান কৰিলে। আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ যে ইয়াত বৰষুণ হোৱাৰ বাবে ইয়াত বহু ধৰণৰ ক্ষতি সাধন হৈছে, কাৰণ ষ্টেডিয়ামৰ ভিতৰৰ যিসমূহ হৰ্ডিং আছিল, বেনাৰ আছিল, সেইসমূহ উৰুৱাই লৈ গৈছিলে, যথেষ্ট ক্ষতি সাধন হৈছে। ঠিক একেদৰে যদি আপুনি চাই তেনেহ'লে ছাইড স্ক্ৰীণৰ য'ত ব্যৱস্থা কৰা হৈছে সেই ছাইড স্ক্ৰীণতো কিছু সমস্যাৰ সৃষ্টি হৈছিল। আৰু এই যিজাক বৰষুণ আহিল, এই বৰষুণজাকে এক প্ৰকাৰ যিসকল ক্ৰিকেট অনুৰাগী আছিল তেওঁলোকৰ মনত চেঁচা পানী ঢালিলে, কাৰণ সকলোৱে আশা কৰিছিল যে গুৱাহাটীত যিহেতু বিৰাট কোহলি, ৰোহিত শৰ্মা, শুভমন গিলৰ দৰে তাৰকা খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে, সূৰ্য কুমাৰ যাদৱৰ দৰে ইয়াত খেলুৱৈয়ে তেওঁৰ যি বেটিং কৌশল সেই বেটিং কৌশল ইয়াত দেখুৱাব, সকলোৱে তাৰ পৰা তেওঁলোকে মনোৰঞ্জন লাভ কৰিব, সেই আশাৰে সকলো ইয়ালৈ আহিছিল। কাৰণ যদি আপুনি চাই তেতিয়াহ'লে ইংলেণ্ড দলটো হৈছে ডিফেণ্ডিং চেম্পিয়ন, যোৱাবাৰ তেওঁলোকে বিশ্বকাপ জয় কৰিবলৈ সক্ষম হৈছিল, সেই দলটোৰ বিৰুদ্ধে প্ৰস্তুতি মেচ আৰম্ভ কৰিছিলে ভাৰতে। আৰু ভাৰতৰ এতিয়া যদি আপুনি চাই তেনেহ'লে দেখিব যে ভাৰত ভাৰতৰ যিটো দল সেই দলটো চন্দত আছে, কাৰণ যি সদ্য সমাপ্ত এছিয়া কাপ, সেই এছিয়া কাপত ভাৰতৰ যি বিশ্বাস বা ভাৰতৰ যি ধৰণে আশা কৰা হৈছিল সেইদৰে ভাৰতীয় ক্ৰিকেটাৰসকলে প্ৰদৰ্শন আগবঢ়াইছিল। আৰু তাৰ পৰা যদি লক্ষ্য কৰে তেনেহ'লে প্ৰায় সকলো ক্ৰিকেটাৰে ফৰ্মত আছিল, কাৰণ কে এল ৰাহুলৰ যি আঘাত, সেই আঘাতৰ পিছত তেওঁ দললৈ উভতি আহি তেওঁ যিধৰণে অনবদ্য শতক তেওঁ অর্জন কৰিছিল, আৰু সেই ফালৰ পৰা যদি আপুনি চাই তেনেহলে ভাৰতীয় দলটো যথেষ্ট চন্দত আছিল। কিন্তু আজি সকলোৱে আশা প্ৰকাশ কৰিছিল গুৱাহাটীৰ লগতে অসমৰ যিসকল ক্ৰিকেট প্ৰেমী আছিল, বহু স্থানৰ পৰা তেওঁলোকে অনলাইনত টিকট কাটি তেওঁলোকে খোজকাঢ়ি ষ্টেডিয়ামৰ বাহিৰৰ পৰা তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিছিল। আৰু ভাৰতীয় দলটো অহাৰ বহু সময় আগৰ পৰাই তেওঁলোকে অপেক্ষা কৰিছিল যে ভাৰতীয় দলটো কেতিয়া আহিব, কেতিয়া ষ্টেডিয়ামৰ গেট খুলি দিয়া হ'ব আৰু কেতিয়া তেওঁলোকে এখন প্ৰস্তুতিমূলক এখন গুৰুত্বপূৰ্ণ মেচ তেওঁলোকে উপভোগ কৰিব পাৰিব। আৰু সেই তেওঁলোকৰ যি আশা, সেই তেওঁলোকৰ যি উন্মাদনা, তাত যেন এই বৰষুণটাকে ম্লান কৰিলে। আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ, ধীৰাজ হাজৰিকা, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু বৰষুণে ম্লান পেলালে সকলো উৎসাহ, সকলো উদ্দীপনা আৰু খেল নোচোৱাকৈ এতিয়া উভতিবলগা হৈছে ক্ৰিকেট অনুৰাগীসকল।